When the schemes jibilak announce korise direct benefit transfer scheme cash benefit transfer scheme orundoy scheme of 27 lakh families has been benefited apuni jodi eta family average 3% so low low that will come to more than near a crore population right kintu ei ei bododinor kotha to jitu koise je enekwa ta karon hobo pare neki যে বডৰদিন যেতিয়া লৈকে জিআই টিম অৰ্থাৎ বডৰদিন তেওঁলোকে মেস্কট কৰি লৈছে প্ৰতীক হিচাপে লৈছে যে তেওঁলোকে যেতিয়ালৈকে জিআই থাকে বিজেপিৰ সিমান লাভ হ'ব বেনিফিট হ'ব সেইটো তেওঁলোকে ভাবিছে নেকি লোক বিজেপির এটা কোয়াটো এই এই আমি যেটো 2014 এর পরে ইলেকশন তো দেখিছো এটা পোলারাইজেশন পলিটিক্স ইন্ডিয়াত চলি আছে আর অসমৰ যদি আপুনি জনগঠনটো লয় পপুলেশন ডিস্ট্রিবিউশনটো তাত কিন্তু যদি পোলারাইজেশন টু পলিটিক্স যদি চলে দেন বিজেপি উইল বেনিফিট কৰিব কিন্তু ইয়াতে আৰু এটা কথা থাকিব চাব যে আমাৰ 2014 চনৰ পৰা সাধাৰণতে গোটেই বিন্যাসটো জন ভোট বিন্যাসটো আমাৰ চেঞ্জ হৈছে ভোট বিন্যাসটো কেনেদৰে চেঞ্জ হৈছে যে আগতে কংগ্ৰেছ আৰু এজিপি আছিল ফৰ্টিনৰ পৰা হৈছে কংগ্ৰেছ আৰু বিজেপি অৰ্থাৎ ফৰ্টিনত প্ৰথমবাৰৰ বাবে কোনোবা অকংগ্ৰেছী দলে অসমত 7খন লোকসভা ছিট জিকিছে তাৰ আগতে অগবৈ পৰা নাছিল 85ৰ ইমান ডাঙৰ আন্দোলন গৈছে 85ৰ আগত অৰ্থাৎ 85ৰ আগত 85টো পৰা নাছিল 5খন মাত্ৰ 5খন জিকিছিল গতিকে কিন্তু বিজেপি 7খন জিকিল এতিয়া চাব 7খন কিয় জিকিছিল 2011 চনৰ বিধানসভা নিৰ্বাচনৰ ৰিজাল্ট চাওক 2000 বিধানসভা নিৰ্বাচনত এ আই ইউ ডি এফে 18খন আসন জিকিছিল অৰ্থাৎ প্ৰধান বিৰোধী দল আছিল এই যিটো মূল খুঁটি বুলি কয় বা যি বুলি নকওক বা উজনি অসমত যিখিনি মানুহ বুলি যিখিনি বিজেপিয়ে টাৰ্গেট কৰি লৈছে যে তেওঁলোকক ভোটটো লাগে সেইখিনি মানুহে সদায় এটা হেৰি হৈছিল অৰ্থাৎ হিন্দু ভোটখিনি আমি হিন্দু মুছলমান বুলি ক'ব লাগিব উপায় নাই ভোটত এইটোৱে হয় মেইন আৰু ফৰ্টিনত মই কথাটো কৈছো যে ফৰ্টিনত ছিক্সটিনত হিন্দু মানুহখিনি অৰ্থাৎ ইলেভেনত যেতিয়া দেখিলে যে এ আই ইউ ডি এফে এনেদৰে গৈ তেওঁলোকে প্ৰধান বিৰোধী দল হ'ল অৰ্থাৎ বদৰুদ্দিন আজমল কিন্তু সাধাৰণ মানুহৰ চাইকলজিত এফেক্ট কেনেকুৱা হৈছিল যে বিধানসভাখনত যেতিয়া দেখিব যে এ আই ইউ ডি এফৰ মানুহখিনিয়ে কথা কৈ থকা দেখিছে অগপ যি অগপক সাধাৰণতে আমাৰ এই মানুহখিনি এখিলঞ্জীয়া মানুহখিনি তেওঁলোকৰ প্ৰতিনিধি হিচাপে লৈছিল তেওঁলোক 10টা সমষ্টিলৈকে নামি গ'ল তাৰপিছত তেওঁলোকে দেখিলে যে এ জি পি আৰু নোৱাৰিব গতিকে হয়তো বিজেপিৰ ফালে গুচি গ'ল আৰু হিন্দু ভোট কনচলিডেটেড হৈ 2016 চনৰ বিধানসভা নিৰ্বাচনত 60খন আসন বিজেপিক দিলে কি ভাল কি বেয়া কি কৰিব তেওঁলোকে ভবা নাই কা আহিবনে নাই ভবা নাই এই ক্ষেত্ৰত আৰু এটা কথা উল্লেখ কৰিছে 2016 চনৰ বিধানসভা নিৰ্বাচনৰ আগত ডক্টৰ হীৰেণ গোহাঁইকে ধৰি কেইজনমান মানুহে বিজেপিক ভোট নিদিবলৈ প্ৰকাশ